পানির মাঝতে প্রতিবাদ। হাই হাই ধ্বনি বিধায়ক সাংসদক উদ্দেশ্যেও। প্রতিবাদৰ জলস্থান ধিং, এয়া অৱশ্যে পথেই। পথৰ অৱস্থা এনে হোৱাৰ কাৰণ জনাম। তাৰ আগেয়ে চাওক এই দৃশ্যবোৰ। কোনোৱে ঠেলি ঠেলি নিছে চাইকেল, কোনোৱে তুলিছে চাইকেলখন কান্ধত, আঁঠুলৈকে কাপোৰ কোচাই শিক্ষাৰ্থী গৈছে শিক্ষাৰ পোহৰ বিচাৰি। এয়া ধিং বাৰুৱাটিৰ পৰা গুৰুজনাৰ জন্মস্থান বটদ্ৰৱালৈ যোৱা গড়কপ্তানি পথ। একাঁঠু পানীৰ মাজত ৰাইজৰ জলযাতনা। 20খনতকৈও অধিক ৰাজহ গাঁও পৰিছে পানীৰ কবলত। পিছে এয়া কোনো নৈয়ে কঢ়িওৱা বান নহয়, ৰাইজক জলা কলা খুওৱা এয়া কৃত্ৰিম বান। ৰাইজ নাৰাজ। ৰাইজৰ অভিযোগ, একাংশ দুষ্ট প্ৰকৃতিৰ মৎস্যপালকৰ বাবে কৃত্ৰিম বানৰ সৃষ্টি। একাংশ মৎস্যপালকে কৰিছে চৰকাৰী ভূমি দখল, সাজিছে বৃহৎ বৃহৎ পুখুৰী। এই মূল কাৰণটো হ'ল আমাৰ চালনাবাৰী বিল আৰু ৰৌমাৰী বিল আৰু বলুগাটা বিল। এই তিনিটা বিলৰ সংযোগ বিচ্ছিন্ন হৈছে, পানী যোৱাৰ ৰাস্তা বন্ধ হৈ আছে। এটা বিলৰ পৰা আৰু এটা বিললৈ পানী নিষ্কাশন হ'ব লাগিব, সেই পানী যোৱা ৰাস্তাখিনি একদম সম্পূৰ্ণৰূপে বন্ধ। মাজে মাজে 2-3 হাত বা 2 মিটাৰ জেগা খোলা আছে, এইখিনি দি পেলাই পানী গৈ নিষ্কাশন নহয়। ৰৌমাৰী বিল, চালনাবাৰী বিলৰ চৰকাৰী ভূমি বেদখল কৰি পুখুৰী খান্দিছে একাংশই। আনকি পথাৰৰ পৰা ওলাই যোৱা কালভাৰ্টৰ সন্মুখতো পুখুৰী খান্দি বন্ধ কৰি দিছে পানী ওলাই যোৱা নলা, যাৰ ফলত এই দুৰৱস্থা। ৰাইজে পূৰ্বেও কৰিছে আবেদন নিবেদন, পূৰ্বেও কৰিছে প্ৰতিবাদ, কিন্তু ৰাইজৰ অভিযোগ এইবোৰে একো ফলেই ধৰা নাই। গোটেই অঞ্চল এতিয়া কৃত্ৰিম বানৰ কবলত আছে, 2-3 মাহ 4 মাহ এতিয়া কৃত্ৰিম বানৰ কবলত থাকে। আৰু এই বিষয় লৈ আমি বহুবাৰ আমি প্ৰতিবাদ কৰিছোঁ, আমি চাৰ্কলত আমি লিখিতভাৱে আমি আবেদন জনাইছোঁ, ৰাজহুৱা আমি আবেদন দিছোঁ। তাৰ ভিত্তিত শুনানি হৈছে, শুনানি হোৱাৰ পিছত নোটিছো আহিছে, মানুহক মাতিছে, কেনেকৈ এইটো মানে পানী নিষ্কাশনৰ ব্যৱস্থা কৰিব লাগে গোটেইখিনি চাইছে, কিন্তু আজিলৈকে ছাত্ৰ ছাত্ৰীসকলৰ বিদ্যালয়লৈ যাবলৈ হৈছে ভীষণ সমস্যা, কিন্তু কোনো কাণষাৰ নাই ধিং ৰাজহ চক্ৰৰ চক্ৰ বিষয়াৰ। জনপ্ৰতিনিধিক বাৰম্বাৰ অনুনয় বিনয় কৰিও সঁহাৰি নোপোৱাত ক্ষোভিত হৈ পৰিছে ৰাইজ, সেয়ে এই প্ৰতিবাদ। প্ৰতিবাদ চলিছে ঠিকেই, কিন্তু এই প্ৰতিবাদৰ উত্তৰ সমাধান হৈ ওলাবনে, সেয়া হ'ব লক্ষণীয়। ধিঙৰ পৰা দীপজ্যোতি কাকতি, ৰিপৰ্ট NKTV+।